সুপ্ৰভাত জনালোঁ আপোনালোক সকলোকে লগতে আশা কৰিছোঁ আপোনালোকৰ আজিৰ দিনটো ভালদৰে পাৰ হওক আৰু ময়ো ৰাতিপুৱাই মোৰ এগৰাকী বান্ধৱীয়ে দিয়া কাপোৰযোৰ মোৰ জীয়াক পিন্ধাব ল'লোঁ তাই সোনকালে অলপ বাঢ়ি গৈ আছে গতিকে কাপোৰবিলাক চুটি চুটি হৈ যোৱা হৈছে গতিকে নতুন কাপোৰ দিছে গতিকে পিন্ধাই চালোঁ সেই সময়তে মোৰ মিষ্টাৰে মাত লগালে আৰু এয়া কাপোৰৰ টোপোলা এটা দিলে কাপোৰৰ টোপোলা দিলে আৰু মই ৰৈ থাকিব নোৱাৰোঁ তেওঁক মাইনাক দি এতিয়া মই নিজে টোপোলাটো লৈ আহিলোঁ আৰু খুলি চাওঁ মানে আজি কেইবাটাও টোপোলা আহিছে দেই কাপোৰৰ আৰু মই এতিয়া খুলি চাওঁ আৰু চায়ে আপোনালোকে দেখিছে মোৰ মানে ইমান ভাল লাগে নহয় কাপোৰবিলাক চাবলৈ প্ৰথমতে আৰু মানে কাপোৰ মই বেছি নিপিন্ধোঁ মানে মেখেলা চাদৰ বেছি নিপিন্ধোঁ মানে খুব আপোনাৰ কম চিলাওঁ মই মানে আপোনাৰ ধৰক বিহু পূজা এনেকুৱা হ'লেহে মই চিলাই পিন্ধোঁ কিন্তু মই বেছিকৈ মানে চাই ভাল পাওঁ আৰু বহুতে ভাবে মোক যে বহুত কাপোৰ চিলাই পিন্ধে বুলি কিন্তু মই ইমান এটা কাপোৰ চিলাই নিপিন্ধোঁ সঁচা কথা কৈ দিছোঁ আজি আপোনালোকক এয়া চাওক নতুন নতুন কাপোৰ আহিছে এয়া কাপোৰবিলাক হৈছে আপোনাৰ কইনাৰ কাৰণে বহুতে বিচাৰি আছিল কইনাৰ কাৰণে আমি এইবাৰ ভাবিছিলোঁ পূজাৰ পাছত কইনাৰ পিন্ধিব পৰা বিয়াত পিন্ধিব পৰা মানে কাপোৰ ইমান এটা নাৰাখোঁ বুলি ভাবিছিলোঁ ময়ো বিজি হৈ আছিলোঁ ঘৰত সেইকাৰণে কিন্তু এইকেইদিন মানে এনেকুৱা হৈছে দোকানত বহুত মানে কাষ্টমাৰ আহি উভতি যাব লগা আছে মানে বহুত কালেকশ্যন লাগে মানে বিশেষকৈ কইনাৰ ঘৰৰ গতিকে মই সেইকাৰণে ভাবিলোঁ আজি নতুন কাপোৰখিনি আপোনালোকক দেখাই দিওঁ কি কালেকশ্যন আহিছে কাৰণ ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা ধৰক যোৰহাটৰ পৰা শিৱসাগৰ তেনেকৈ আপোনাৰ সিদিনা গোৱালপাৰাৰ পৰা এগৰাকী কল কৰিছে ঢেকীয়াজুলি ৰৌতা আমাৰ মানে বহুত ঠাইৰ পৰা মানে ফোন কল আহি আছে যে নতুন কালেকশ্যন আহিছেনে বুলি মই সকলোকে নাই বুলি কোৱাৰ পাছতো মানে বহুত গ্ৰাহক আমাৰ দোকানত ইতিমধ্যে আহিছে কইনাৰ ছেট বা এনেকুৱা বিয়াত পিন্ধিব পৰা কাপোৰবিলাক ল'বলৈ আৰু সেইকাৰণে ভাবিলোঁ আজি আনবক্সিং কৰিয়ে দিওঁ নতুন কালেকশ্যনখিনি যাতে আপোনালোকেও অলপ দেখা পায় কেনেকুৱা ধৰণৰ কাপোৰ পাব এইবিলাক চিম্পুল যোৰা এইবিলাক ধৰক আপোনাৰ কইনাৰ মাকৰ কাৰণে বা কইনাৰ শাহুমাৰ কাৰণে বা বৰমাৰ কাৰণে তেনেকৈ দিব পাৰে এইযোৰ কইনাৰ ছেকেণ্ড ছেটৰ লগত বা ৰিচিপশ্যনত দিব পাৰে আৰু এইটো এটা চাওক এই কালাৰ যিকেইটা কালাৰ বেছিকৈ চেল হয় সেইকেইটা কালাৰে মই আপোনালোকক দেখাই দিছোঁ মানে এইকেইটা আচলতে বিক্ৰী বেছি হোৱা মানে পচন্দ সকলোৰে হয় এইবিলাক একেবাৰে চিম্পুল গুণাৰ কাম কৰা আছে এনেকুৱা বহুতকেইটা কালাৰ আহিছে মই আপোনালোকক ফাৰ্ষ্ট পেকেটটোৰে কালাৰকেইটা দেখাই দিছোঁ এনেকুৱা লাইট কালাৰত মানে আপোনালোকে যদি বিচাৰে পিন্ধিবলৈ বিয়াত বা বিভিন্ন অনুষ্ঠানত তেতিয়া ল'ব পাৰিব আপোনালোকে আমাৰ ডিয়ামো চিল্ক হাউচ মঙলদৈ জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰত আহি ল'ব পাৰে নাইবা আপোনালোকে অনলাইনত ভিডিঅ' কল কৰি চাই নাইবা ফটো চাইও আপোনালোকে ল'ব পাৰে আৰু যদি কিবা পচন্দ নহয় আপোনালোকে এক্সচেঞ্জ কৰি ল'বলৈ এইটো সুবিধা আমি কৰি দিছোঁ কিন্তু কেছ অন ডেলিভাৰীটো আমাৰ দিয়া নহয় মানে আপোনাৰ যিবিলাক ধৰক কাপোৰ সেইবিলাক দামী কাপোৰ সেইবিলাকত তাৰমানে আপোনাৰ কেছ অন ডেলিভাৰীটো দিলে অকণমান অসুবিধা হয় কিন্তু আপোনালোকে অনলাইন পে'মেণ্ট কৰি ল'ব পাৰিব এইযোৰ চাওক এইযোৰ যে আৰু বেছি ধুনীয়া লাগিছে এয়া আপোনাৰ ব্লাউজ পিচ হয় এইটো আপোনাৰ কইনাই মানে বিয়া দিনা বা ৰিচিপশ্যন দিনা পিন্ধিব পাৰিব এইটো আপোনাৰ ব্লাউজ হয় ব্লাউজটো পূৰা হেভি আছে আৰু লগতে এইখন হৈছে চাদৰখনত এনেকৈ ৰঙা মীনা কৰি দিয়া আছে চাওক ৰঙা মীনা কৰি দিয়া আছে এনেকৈ গোটেই চাদৰখনত আৰু এয়া মই লৈ চালোঁ দেই মানে নিজকে কইনা যেন লাগিছে আৰু মনত আৰু এনেতো বিয়া হোৱা বহুত বছৰ হ'ল তথাপি মানে লগাই চাইছোঁ কেনেকুৱানো লাগে কইনা হ'লে আৰু আমাৰ দিনত এনেকুৱা মানে বহুত ধুনীয়া ছেকেণ্ড ছেট পিন্ধিয়ে নাপালোঁ এতিয়াতো বহুত ধুনীয়া ওলাই আছে এতিয়া মানে মনটো বেয়া লাগে আৰু আগতে এনেকুৱা পিন্ধি নাপালোঁ বিয়াৰ সময়ত বিয়া মানে ইমান দৌৰি হ'ল নহয় মোৰ সেইকাৰণে এনেকুৱা মানে নিজে চইচ কৰি পিন্ধিব নাপালোৱে গতিকে এয়া চাওক এইটো এটা চাওক কিমান ধুনীয়া এই কালাৰটো কিন্তু আপোনাৰ অলপ আকাশী ৰঙৰ নিচিনা হয় আৰু তাতে ৰঙা মীনা কৰি দিয়া আছে ৰঙা মীনা কৰিলে আচলতে কাপোৰযোৰ উজ্জ্বল দেখে ৰঙা গুলপীয়া এনেকুৱা মীনা কৰি দিলে গতিকে ৰঙাটো বেছি দিয়া থাকে এয়া চাওক আৰু ইয়াৰে ব্লাউজ পিচটো হেভি বুলি ভাবিছিলোঁ হেভি নহয় এটা আপোনাৰ পটি আছে 5টামান সৰু ছাইড পটি বৈ দিছে বাৰু আৰু এইযোৰ নেক্সট আপোনালোকৰ ওচৰত এইটো যোৰা লৈ আছোঁ ইয়াৰে এইটো আপোনাৰ বহুতে ভাল পায় টচ নহয় এইটো আপোনাৰ এইটো বহুত ভাল পায় চাওকচোন এয়া আপোনাৰ গুণাৰ কেঁচা মুগা বুলি কয় কিন্তু ইয়াতে মুগা সূতা নাই কিন্তু কেঁচা মুগা বুলি কয় আৰু সকলোৱে এইটো চাওক এয়া বহুত বেছি ধুনীয়া কালেকশ্যন এইটো আপোনাৰ কইনাই যিদিনা বিয়া হোমৰ গুৰিত বহে সেইদিনা পিন্ধিব পাৰিব আৰু
এয়া চাওক এয়া আপোনাৰ চাদৰখনত এনেকৈ কাম কৰা আছে ৰঙা মিনা কৰি দিয়া আছে আৰু এইখন মেখেলাখন এইখন হ'ব অলপ লতা ডিজাইন আছে আৰু এনেকৈ কিংখাপ ডিজাইন আছে এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো কিংখাপ ডিজাইন থাকিব আৰু এইখন হৈছে চাদৰখন আৰু এয়া চাওক কিমান ধুনীয়া গোটেই গাত লতা ডিজাইন আছে আৰু লগতে মিনা কৰা আছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কাপোৰকেইযোৰ জনাবচোন যদি আপোনালোকৰ বিয়া আহি আছে তেতিয়াহ'লে আহি ল'ব পাৰে আপোনালোকে নাইবা ভিডিঅ' কল কৰি চাবতো পাৰিবই মই আগতেও কৈছোঁ এইটো আপোনাৰ ৰিহাখন থাকিব লগত মই সোনকালে আপোনালোকক দেখাই দিওঁ ছেটকেইটা কেনেকুৱা ডিজাইনৰ আছে এইবিলাক এতিয়া সকলোবিলাক দোকানলৈ লৈ যোৱা হ'ব গতিকে ঘৰত চেক কৰাৰ লগে লগে আপোনালোকক দেখাই দিছোঁ আৰু বহুত কালেকশ্যন আহি পাইছে কিন্তু সকলোখিনি দেখুৱাটোতো অসম্ভৱ যিখিনি পাৰোঁ মই থুলমূলকৈ আপোনালোকক দেখাই দিছোঁ এয়া চাওক এইটো এটা চাদৰখন দেখাই দিছোঁ যাতে চাদৰৰ ডিজাইনটো ফুটি উঠে ইয়াৰো চাদৰখনকে দেখাই দিওঁ মেখেলাটো ছেম বুটাতে থাকে আপোনালোকেতো গম পায়েই আৰু এইযোৰ আপোনাৰ ৰঙা মিনা কৰি দিয়াই আছে গোটেই অল অভাৰ কাম কৰা আছে চাওক এই ছেটটো আৰু ইয়াতে প্ৰতিযোৰ কাপোৰতে বগাবিলাকত আপোনাৰ হেৰি থাকিব ৰিহা থাকিব আৰু মেখেলা চাদৰ ব্লাউজ পিচ আৰু ৰিহা থাকিব এইযোৰ আকৌ ডাঙৰ বুটা চাওক ডাঙৰ কিংখাপ ডিজাইনত আছে আৰু এনেকৈ অলপ গেৰো টাইপৰো আছে গোটেই গাতে কাম কৰা আছে আৰু এইটো কেনেকুৱা লাগিছে জনাবচোন আৰু আজি কালেকশ্যনখিনি যদি ভাল লাগিছে পেজটো আপোনালোকে ফ'ল' কৰি ল'ব নতুন কালেকশ্যন লৈ আহিম ধন্যবাদ